হেল্ল' ফ্ৰেণ্ডছ, সুখবৰ আহিছে পুনৰ বন বিভাগৰ পৰা মুকলি হৈছে 10th আৰু BA পাছ লেভেলৰ চাকৰি। কোনো ধৰণৰ ফিজিকেল নাই। এডভাৰটাইজমেণ্ট ডিটেইলছ মই আপোনালোকক অফিচিয়েলি দেখুৱাম। পদৰ সংখ্যা কিমান, বয়স কিমান, আজিয়ে আপোনালোকে এপ্লাই কৰিব পাৰিব। তো ফ্ৰেণ্ডসকলে ভিডিঅ'টি স্কিপ নকৰিব। আনহাতে যদি আপোনালোকে আমাৰ চেনেলটি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্ৰতিটো আপডেট দায়িত্ব সহকাৰে পাই থাকিবলৈ ছাবস্ক্ৰাইব কৰি লওক এই মুহূৰ্ততে। ফ্ৰেণ্ডসকল, বন বিভাগৰ এইসমূহ পদত এপ্লাই কৰিবলৈ আপোনালোকৰ বয়সবিলাক 18 পৰা 37 বছৰৰ ভিতৰত হ'ব লাগিব যদি আপুনি জেনেৰেল কেটেগৰীৰ হয়। বাকী SC STৰ 42 বছৰলৈ দিয়া হৈছে, OBC MOBCৰ 40 বছৰলৈ। অৱশ্যে এপ্লাই আপোনালোকে অফলাইন যোগে কৰিব লাগিব, গতিকে এপ্লিকেশ্যন ফৰ্মৰ লিংকছ ডেছক্ৰিপশ্যনত পাব বা এডভাৰটাইজমেণ্ট ডিটেইলছৰো লিংকছ ডেছক্ৰিপশ্যনত দিয়া আছে। তো ফ্ৰেণ্ডসকল, ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট যোৰহাটে টেকনিকেল এছিষ্টেণ্ট আৰু মাল্টিটাস্কিং ষ্টাফ মুকলি কৰিছে। টেকনিকেল এছিষ্টেণ্টৰ কেৱল দুটাই পোষ্ট আছে, এটা জেনেৰেলৰ, এটা OBCৰ বাবে। বয়সবিলাক 21 পৰা 30 বছৰৰ ভিতৰত হ'ব লাগিব। আপাৰে ছিলেকশ্যন SC STৰ 5 বছৰ, OBC MOBCৰ 3 বছৰ। ইয়াৰ পিছতে কোৱালিফিকেশ্যন বেচেলাৰ ডিগ্ৰী ইন ছায়েন্স হ'ব লাগিব, অৰ্থাৎ আপোনালোকে BSc কৰা হ'ব লাগিব। আনহাতে মাল্টিটাস্কিং ষ্টাফ MTSৰ বয়স ইতিমধ্যে জনাইছোৱে, 18 পৰা 37 জেনেৰেলৰ। কোৱালিফিকেশ্যন 10th পাছ হোৱাৰ লগতে 3 বছৰৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে ৰিলেভেণ্ট ট্ৰেডৰ পৰা। অৱশ্যে এইসমূহ পদত যদি আপোনালোকে এপ্লাই কৰে তেতিয়াহ'লে 500 টকাৰ এটা ড্ৰাফট কাটিব লাগিব। ইয়াতে একাউণ্ট নাম্বাৰটো দি দিছে, ডেছক্ৰিপশ্যনতো উপলব্ধ থাকিব। IFSC কোডটো দিয়া আছে, ইউনিয়ন বেংকৰ। আপোনালোকে ডিমাণ্ড ড্ৰাফট এটা কাটিব লাগিব। মাল্টিটাস্কিং ষ্টাফৰ এটাই পোষ্ট আছে ফ্ৰেণ্ডসকল, তাকো PWDৰ বাবেহে ৰিজাৰ্ভ। তো এনেদৰে সৰু ডাঙৰ প্ৰতিটো আপডেট আপোনালোকে পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ। জয় আই অসম, জয় হিন্দ।